বিচাৰিছে টি ৱাই 365 ডিজিটেল জনাঞ্চলত একেলগে তিনিটাকৈ বাঘে এতিয়া মুক্ত বিচৰণ কৰিছে, যাৰ ফলত এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে। বন বিভাগে তথ্য লাভ কৰিছে তিনিওটা বাঘে মুক্ত বিচৰণ কৰাৰ তথ্য। স্থানীয় ৰাজ্যকেইটা সাৱধান হৈ থাকিবলৈ আহ্বান জনাইছে বন বিভাগে, কাৰণ তিনিটাকৈ বাঘে এতিয়া মুক্ত বিচৰণ কৰি আছে। যিকোনো মুহূৰ্ততে জনতাই এতিয়া ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে। এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ জনাই আছো। জনাঞ্চলত একেলগে তিনিটাকৈ বাঘৰ মুক্ত বিচৰণ। তিনিওটা বাঘে মুক্ত বিচৰণ কৰাৰ তথ্য লাভ কৰিছে বন বিভাগে। স্থানীয় ৰাইজক সাৱধান হৈ থকাৰ আহ্বান বন বিভাগৰ। কলিয়াবৰৰ চাহ বাগিচাৰ সমীপৱৰ্তী এলেকাত মুক্ত বিচৰণ তিনিটাকৈ বাঘৰ। শুক্ৰবাৰে তিনিটাকৈ বাঘ প্ৰত্যক্ষ কৰিছে এতিয়া স্থানীয় ৰাইজে। ইতিমধ্যে কেইবাটাও গোধন নিধন কৰাৰ খবৰ লাভ কৰা হৈছে। গতিকে সাৱধান ৰাজ্যবাসী, কাৰণ দেখিবলৈ পোৱা গৈছে এনেধৰণে ইত্যাদি বাঘৰ মুক্ত বিচৰণ, ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ বাবে আতংকিত হৈ পৰিছে ৰাইজ। সোণাৰী কামাখ্যা গাঁৱৰ লগতে কেইবাটাও অঞ্চলত এতিয়া মুক্ত বিচৰণ বাঘৰ। বাঘৰ প্ৰতিটো গতিবিধি লক্ষ্য কৰিছে প্ৰশাসন আৰু বন বিভাগে। বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে চেন্সৰ কেমেৰা সংস্থাপন কৰা হৈছে। আনহাতে ৰাইজক বিনা কাৰণত ঘূৰি নুফুৰিবলৈ আহ্বান বন বিভাগৰ। বিশেষকৈ নিশাৰ ভাগত ৰাইজে যাতে বিনা কাৰণত ঘূৰি নুফুৰে, কাৰণ তিনিটাকৈ বাঘে এতিয়া মুক্ত বিচৰণ কৰিছে। তিনিওটা বাঘে মুক্ত বিচৰণ কৰাৰ তথ্য লাভ কৰিছে বন বিভাগে। গতিকে ৰাইজক সাৱধান হৈ থাকিবলৈ আহ্বান। আৰু এই ঘটনা কলিয়াবৰৰ চাহ বাগিচাৰ সমীপৱৰ্তী এলেকাত মুক্ত বিচৰণ তিনিটাকৈ বাঘৰ। কেইবাটাও অঞ্চলত মুক্ত বিচৰণ কৰিছে বুলি জানিব পৰা গৈছে। ইয়াৰ দৃশ্যাংশ কেমেৰাত বন্দী কৰি ৰৈছে। মুক্ত বিচৰণ কৰিছে এটা নহয় তিনিটাকৈ বাঘে। গতিকে সাৱধান, কাৰণ যিকোনো মুহূৰ্ততে ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে। কাৰণ ইতিমধ্যে বহু গোধন নিহত নিধন কৰাৰ এতিয়া খবৰ লাভ কৰা হৈছে। ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ বাবে এতিয়া আতংকিত হৈ পৰিছে ৰাইজ। সোণাৰী কামাখ্যা গাঁৱৰ লগতে কেইবাটাও অঞ্চলত মুক্ত বিচৰণ কৰিছে। চেন্সৰ কেমেৰা বহুওৱা হৈছে, কিন্তু ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব পাৰে যিকোনো মুহূৰ্ততে। কাৰণ এটাকৈ নহয় এবাৰ তিনিটাকৈ বাঘৰ মুক্ত বিচৰণ যিকোনো মুহূৰ্ততে আক্ৰমণৰ বলি হ'ব পাৰে সাধাৰণ ৰাইজ। গতিকে সাৱধান, কলিয়াবৰৰ চাহ বাগিচাৰ সমীপৱৰ্তী এলেকাত মুক্ত বিচৰণ কৰিছে তিনিটাকৈ বাঘে। আৰু ৰাইজক এতিয়া বিনা কাৰণত ঘূৰি নুফুৰিবলৈ আহ্বান বন বিভাগৰ। বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে চেন্সৰ কেমেৰা সংস্থাপন কৰিছে বুলি জানিব পৰা গৈছে। বাঘৰ প্ৰতিটো গতিবিধি লক্ষ্য কৰিছে প্ৰশাসন আৰু বন বিভাগে। সোণাৰী কামাখ্যা গাঁৱৰ লগতে কেইবাটাও অঞ্চলত এতিয়া ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ। এয়া এটা বাঘৰ দৃশ্যাংশ কেমেৰাত বন্দী হৈ ৰৈছে। তিনিটাকৈ বাঘে মুক্ত বিচৰণ কৰিছে। ঢেকীয়াপতীয়া বাঘে মুক্ত বিচৰণ কৰাৰ খবৰ লাভ কৰিছে বন বিভাগে। গতিকে সাৱধান, কাৰণ ৰাইজে যদি সেই সময়ত সাৱধানতা অৱলম্বন নকৰে, বিশেষকৈ নিশাৰ ভাগত আন্ধাৰৰ সময়ত ঘূৰি নুফুৰিবলৈ বন বিভাগৰ আহ্বান কলিয়াবৰৰ চাহ বাগিচাৰ সমীপৱৰ্তী এলেকাৰ জনতালৈ। শুক্ৰবাৰে তিনিটাকৈ বাঘ প্ৰত্যক্ষ কৰিছে এতিয়া স্থানীয় ৰাইজে। ইতিমধ্যে কেইবাটাও গোধন নিধন কৰিছে বুলি জানিব পৰা গৈছে। ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ বাবে আতংকিত হৈ পৰিছে ৰাইজ। গতিকে যিকোনো মুহূৰ্ততে আক্ৰমণৰ বলি হ'ব পাৰে। গতিকে সাৱধান, কলিয়াবৰৰ চাহ বাগিচাৰ সমীপৱৰ্তী অঞ্চলৰ লোকে যদি এই বাতৰি চাই আছে, তেন্তে এই বাতৰি আপোনাৰ বাবে। কাৰণ তিনিটাকৈ বাঘে এতিয়া মুক্ত বিচৰণ কৰিছে, ইতিমধ্যে গোধন নিধন কৰিছে বুলি জানিব পৰা গৈছে। গতিকে যিকোনো মুহূৰ্ততে বিশেষকৈ নিশাৰ ভাগত আক্ৰমণৰ বলি হোৱাৰ সম্ভাৱনা আছে। গতিকে সাৱধান, নিশাৰ ভাগত বিনা কাৰণত ঘূৰি নুফুৰিবলৈ আহ্বান জনাইছে এতিয়া বন বিভাগে। বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে চেন্সৰ কেমেৰা সংস্থাপন কৰা হৈছে। বাঘৰ প্ৰতিটো গতিবিধি লক্ষ্য কৰিছে প্ৰশাসন আৰু বন বিভাগে। সোণাৰী কামাখ্যা গাঁৱৰ লগতে কেইবাটাও অঞ্চলত এতিয়া ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ। তিনিটাকৈ বাঘে মুক্ত বিচৰণ কৰিছে, ইতিমধ্যে গোধন নিধন কৰিছে। গতিকে সাধাৰণ লোকো আক্ৰমণৰ বলি হোৱাৰ আশংকা আছে। আমাৰ ওচৰত মন্তব্য আছে, মন্তব্য আগবঢ়াইছোঁ।
কালি আমি খবর পালো গাওয়ার পর যে ইয়াত বাঘ দেখা বলে আমি হেরি পালো তো লগালগ আমার স্টাফ আমি ইয়াত মনিটর করলো সো গরু মারা বলে আমি আজ খবর পাইছো সো খবর পাই আমি ইয়াত ক্যামেরা ট্যাপ লগাইছো আর আমার স্টাফ ইয়াত 24/7 আমার ডিউটি লগাইছো বাকি আমার পুলিশের স্টাফ আমার লগত আছে তিনটা থাকা বলে কৈছে বাট আমি এটা এটা দেখা আমি হেরি পাইছো বাকি সেই কারণে আমি ক্যামেরা লগাইছো এটা ক্যামেরাটোর কি কাম হব ক্যামেরাটো তো যা মুভমেন্ট করে ধরা পড়বে ক্যামেরা